पूजार बतर आज महासप्तमी और महासप्तमीत सको लोक जीतु भक्त मार ऊर आशीर्वाद लगे देखा पा गई। मैं बर्तमान उपस्थित आसो लताशिल खेलपथार यह पूजा मंडपत एगराकी विशेष व्यक्तिक लग पालो आलिता काश्यप अति जनप्रिय कण्ठशिल्पी। प्रथम अपना पूजार शुभेच्छा जानाइছো। लताशिल केनेকুৱা अनुभव? प्रथम धन्यवाद और मोर फालरपरा সকলোলৈকে শারদীয় दुर्गा पूजार आंतरिक शुभेच्छा। खूब ভাল লাগিছে। আসলতে আমি খুব কমে উপভোগ কৰিবলৈ পাও অনুষ্ঠানৰ বাবে, কিন্তু যেতিয়াই পাও আগবেলা ভাগটোত আহি পেলাই হাৱা মানে লবলৈ চেষ্টা কৰো। গতিকে হেৱা ললৈ মাত্ৰ খুব ভাল লাগিছে। আমি গৈ গৈ যদি কথা পাতিবলৈ যত্ন কৰো, এনেকে সোমাই যাম মাৰ ওচৰলৈ যদি গৈ কথা পাতিবলৈ যত্ন কৰো। পূজা বুলি ক'লে শিল্পীসকলৰ মন উখল মাখল হৈ থাকে, সকলোৰে মন উখল মাখল হয়, কিবা এটা উৎসৱ হৈ গ'লে। এবাৰ পূজাত কেনেকুৱা ধৰণৰ ব্যস্ততা, আপোনাৰ কি কি কৰিছে এবাৰ, বা বিশেষ প্লেন কিবা আছে নেকি? যেহেতু পূজা চাবলৈতো আহিছেই, আৰু বেলেগ বেলেগ প্লেন কি কি আছে এবাৰ? বিশেষ সকলো অনুষ্ঠান বা উৎসৱে বিশেষ সকলোৰে বাবে, শিল্পীসকলৰ কাৰণে কিয়নো আৰু বিশেষ, কাৰণ আমাৰ অনুষ্ঠানটাকে আমি বেলেগ বেলেগ ধৰণৰ ৰাইজ লগতে অনুষ্ঠানত যাওঁ, বেলেগ বেলেগ ঠাই মানুহ লগ পাওঁ, গতিকে সেইটো কাৰণে আৰু বিশেষ। এইবাৰ যেহেতু বিভিন্ন যিসমূহ ঠাইত আপুনি গীত পৰিৱেশন কৰিছে, লগতে নিউজ18 অসম নৰ্থ ইষ্টৰ গীত পৰিৱেশন কৰিছে, আৰু আলিতা বা উপস্থিত আছে যিহেতু এনেদৰে পূজা চাই ফুৰিছে, আৰু এইবাৰ লতাশিলত উপস্থিত আছে। ইয়াৰ পিছত কলৈ কলৈ যাব বা কালিৰ দিনটোত কলৈ কলৈ গৈছিল, কি ক'ব এইবাৰ? মই লতাশিললৈ প্ৰথম আহিছো, টিভিতে কেতিয়াবা উপভোগ কৰিছো, অনুষ্ঠানলৈ যাওঁতে চাই যোৱা, গতিকে আজি সুযোগটো পাইছো আহিছো। ইয়াৰ পিছত গীতানগৰলৈ যাম বুলি ভাবিছো। য'ত য'ত পাওঁ, য'ত য'ত ভিৰ নাথাকে সোমাই যাম। আৰু এবাৰ কেনেধৰণে যেহেতু পূজাৰ বজাৰ নিশ্চয়কৈ আগতীয়াকৈ কৰিছে, ক'ত ক'ত গ'ল? যেহেতু পূজাৰ বজাৰ এবাৰ সেমেকা, যথেষ্ট সেমেকা, বৰষুণ দি আছিল যিহেতু কালি, আজি পুৱাও বৰষুণ দিছে, ইয়াতো যথেষ্ট বোকা। বৰষুণ যদিও মানুহ বৰষুণ হলেও পূজা যেহেতু এটা খুব মৰমৰ উৎসৱ, গতিকে সকলো আহিছে, ভাল লাগিছে। আৰু বজাৰৰ কথা কৈছিলে, বজাৰ আমাৰ শিল্পীসকলৰ বজাৰ সদায় কৰি থকা হয়, গতিকে পূজা বুলিও এটা বিশেষ থাকে। ঘৰৰ কাৰণে বজাৰ নিজলে অলপ কম কৰা হয় যদিও অনুষ্ঠানৰ বাবে কৰা যায়। আৰু এবাৰ কাৰ লগত পূজা চাবলৈ আহিছে আলিতা কাশ্যপে? নাই, তেনেকৈ কোনো বিশেষ নাই, ফেমিলি সকলোবোৰ বেলেগ বেলেগ ক্ষেত্ৰত ব্যস্ত আছে, গতিকে যেতিয়াই যাৰ লগত পাৰোঁ লগ বন্ধু ফ্যামিলি তেনেকে য'ত য'ত পাৰো গৈ আছে। কালিলৈ কাৰ কাৰ লগত যাব নাজানো, এইটো কাইলৈহে গম পাম। এতিয়ালৈকে চিন্তা কৰা নাই। মাৰ আশীৰ্বাদ ললে নে নাই? একদম ললো। মাৰ আশীৰ্বাদ যাতে সকলোৰে মূৰত থাকে তাৰে কামনা কৰিলো। ধন্যবাদ। আছিল আলিতা কাশ্যপ, অতি সুন্দৰকৈ তেওঁ যেতিয়া কৈছে, আৰু মাৰ আশীৰ্বাদ ইতিমধ্যে তেওঁ লৈছে। এনেদৰেই আমি যিসমূহ পূজা মণ্ডপ আছে, পূজা মণ্ডপসমূহত যিসমূহ জনপ্ৰিয় লোকসকল আছে বা কণ্ঠশিল্পীৰ লগতে আন আন যিসমূহ চেলিব্ৰেট আছে, তেওঁলোকৰ সৈতে কথা পাতি যাবলৈ যত্ন কৰিম, পূজাৰ আমেজ লৈ যাবলৈ যত্ন কৰিম। পুনৰ আমি আলিতা কাশ্যপৰ ওচৰলৈ আহিব বিচাৰিছোঁ। আন এটা কথা, যিটো পূজা বুলি ক'লে জেলেপীৰ কথা ইতিমধ্যে সকলোৱে জানে, যে পূজা বুলি ক'লে জেলেপী, আৰু এইবাৰ জেলেপীৰ সোৱাদ লৈছে নে নাই? ঘপককৈ মনত পৰিল মোৰ কথাটো। পূজা নৌ লাগোতেই ললো, আচলতে প্ৰি জেলেপীৰ সোৱাদ ললো। যদিও এতিয়া আমি ওলাই যাওঁতে প্লেন কৰিছিলো যে আজি জেলেপী খাব লাগিব, এনেই বিশেষ বৰ মিঠা নাখাওঁ, যদিও পূজাত অলপ বেলেগ হয়, আমিজটো বেলেগ, গতিকে খাব লাগিব। পূজা উপলক্ষে পিছে খালা দাদাই একদম নিশ্চয়কৈ পূজা বুলি ক'লে যিটো সকলোৰে মনত জেলেপীৰ কথাটো প্ৰথমে আহে, সকলো একেলগে খোৱা হয় আৰু বন্ধুবৰ্গৰ সৈতে খোৱা হৈছে। পূজা বুলি কোৱা বতৰ মানে পূজাৰ বতৰত কেনেকুৱা ধৰণৰ এবাৰ ৰাইজলৈ কিবা গীত আগবঢ়াব নেকি? এবাৰ ভাবিছিলো পূজাৰ আগে আগে ঠিক আগবঢ়াম বুলি, কিন্তু টেকনিকেল ইস্যুৰ বাবে নহ'ল। কিন্তু ঠিক পূজাৰ পাছতে নতুন গীত আহি আছে। কেনেকুৱা ধৰণৰ গীত আহিব অলপমান যদি গুণগুণাই দিয়ে তাৰ অলপ? এতিয়া যিহেতু ফেষ্টিভেল ছিজন ন, গতিকে ফেষ্টিভ মুডত, আৰু আমাৰ অসমীয়াৰ আৱেগখিনি বিহুখুৰীয়া বা বিহুখুৰীয়া নহয় এতিয়া কথাটো কৈছোঁ, ঠিক তেনেধৰণে এতিয়া ৰিভিল কৰিব বিচৰা নাই। অকণমান যদি পূজাৰ বতৰত সকলোৱে শুনিব বিচাৰিব আলিতা কণ্ঠত অলপমান গীত। নাপাবি নাপাবি মোৰ দৰে ছোৱালী, মই লাখত এজনী, নামাৰো ফিতাহী মই কেনেকুৱা জনী, তই গাঁৱত সুধি চাবি। আৰু নাগাঁও আৰু গালেতো ৰাইজে নুশুনিব পাছত। ধন্যবাদ জ্ঞাপন কৰিছো। এয়া আছিল আলিতা কাশ্যপ। অতি সুন্দৰকৈ যিহেতু জনপ্ৰিয় গীত আহিছে, পূজাৰ পিছতে যিহেতু মুকলি পাব, মুক্তি হ'ব, আৰু সেই গীতটি বা নাম কি হ'ব এইবাৰ? মই লাখত এজনী। লাখত এজনী চাবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ লাখত এজনী ছোৱালী সঁচাকৈ আপোনালোকেও পাবলৈ যত্ন কৰক। আৰু অতি সুন্দৰকৈ যিহেতু গীত পৰিৱেশন কৰি আছে জনপ্ৰিয় কণ্ঠশিল্পী আলিতা কাশ্যপ। ইতিমধ্যে লতাশিলৰ খেলপথাৰ লগ পালোঁ, তেওঁৰ সৈতে কথা পাতিবলৈ যত্ন কৰিলোঁ। আৰু বিভিন্ন যি পূজা মণ্ডপসমূহ আছে, পূজা মণ্ডপসমূহত আমি এনেদৰে যিসকল জনপ্ৰিয় লোকসকল আছে তেওঁলোকৰ সৈতে কথা পাতি যাবলৈ যত্ন কৰিম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ18 এপত। নিউজ18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ18 এপ।